নমস্কার, এছআইপিআরডির বিভিন্ন সম্প্রসারণ কেন্দ্রত উপস্থিত থকা ছাত্র ছাত্রী সকল তথা অভিভাবক সকল তথা সমূহ রাইজ সকলকে আমার তরফৰ পৰা এছআইপিআরডি কাহিকুচি চৌহদৰ পৰা সকলকে আদৰণি জনাইছো। আর আজি আমি এটি বিষয় লৈছো আলোচনার বাবে। এই বিষয়টো হৈছে কেৰিয়াৰ কাউন্সেলিং। আমার যদি অসমীয়াত কবলগীয়া হয় তে আমার যি জীবন জীবিকা নির্বাহৰ যি আমার কথা আছে, আমি ধৰক মেট্রিক পাস কৰি আমি কি পঢ়িম, হায়ার সেকেন্ডারি পাস কৰি আমি কি পঢ়িম, কোনটো ডিৰেকশ্যনত গলে আমি আমাৰ নিজৰ জীবিকা অর্জনের কারণে সহায়ক হব, আমার নিজের জীবনটো সমৃদ্ধিশালী করব পাৰিম, তেনে ধরনের এক আলোচনা আমি আগবাম বলে আমি মনস্থ করছো। আর এই আলোচনাত অংশগ্রহণ করবর কারণে মুখ্য অতিথি হিসাবে আমি আমন্ত্রণ করে আনিছো গুৱাহাটীর GIMT গিরিজানন্দ ইনস্টিটিউট অফ ম্যানেজমেন্ট এন্ড টেকনোলজির সহকারী অধ্যাপক ডক্টর বুলজিৎ বুড়াগোহাঁই ডাঙরিয়া। তেখেতক মই স্বাগতম জানাইছো স্যার। আর তেখেতর লগত মোর লগত আমার এজন ফ্যাকাল্টি সদস্য সন্মানীয় স্বপন কুমার কলিতা ডাঙরিয়া আমার লগত থাকিব। তেখেতেও তেখেতর বক্তব্য আগবাব কেরিয়ার কাউন্সেলিংয়ের এই টপিকটোর উপর। আর বিভিন্ন প্রশ্ন থাকিব আমার এই আলোচনাত। আপনার সকলে প্রশ্ন করব পাৰিব আমাক, আমি সেই প্রশ্ন উত্তর দিবলৈ চেষ্টা করিম। আপনাদের যেহেতু সকলো ছাত্র ছাত্রী বেশিরভাগ আছে আমি দেখা পাইছো, তাই আপনাদেরও নিজের ভাবি থাকা প্রশ্নটা আমাক করব পাৰিব। কারণ আমি যেতিয়া এক দেওনা পার হবলে যাও, যেটা মেট্রিকর দেওনা পার হো, হায়ার সেকেন্ডারির দেওনা যেটা পার হো, বহুতর কারণে এক ধরনের চিন্তার কারণ হয় যে আমি কি করিম, আমি কি পড়িম। আর ইমানবোর সাবজেক্ট, ইমানবোর ডিরেকশন আছে লাইফর, তে কোনটো ডিরেকশনত আমি যাম, মোর মন কি, মোর মনটোয় কি বিচারে, মোর মা দেউতাই কি বিচারে, সমাজখনে কি বিচারে, এনেকুৱা বিভিন্ন ডিরেকশন আহে বিভিন্নজনেরপৰা। তে মই কোনটো ডিরেকশনত যাম, মই যদি মানুহটো মই মোৰ থিংকিংটো যদি এনেকুৱা, তে মই গৈ আছো বেলেগ এটা ডিরেকশনত, তেনেহলে সমাজে বিচৰা ধৰণে, আমার মা দেউতাই বিচৰা ধৰণে এটা রিজাল্ট হয়তো নাপাবও পাৰো। এনে ধরনের কিছু কথা আছে কেরিয়ার কাউন্সেলিংয়ের, গতিকে খুব প্রয়োজন। আমার সন্মানীয় বুড়াগোহাঁই ডাঙরিয়াক পুনর্বার মানে স্বাগতম জানাইছো আর আলোচনাটো আগবহাই লৈ যাব খুঁজিছো। তো প্রথমতে মই স্যারপা জানিব বিচাৰিম যে প্রথম শব্দ যেটো আমি কেরিয়ার শব্দটোৱে আমি আৰম্ভ কৰিব খুঁজিছো, তারপর আমি পর্যায়ক্রমে যাম বিভিন্ন সাবজেক্ট ওয়াইজ বা স্ট্রিম ওয়াইজ কেনেকে যাব লাগিব। তে কেরিয়ার শব্দটোর এক অর্থ, যিটো অর্থ আমি কেবল জীবিকা বুলিয়ে বুঝুনে, যিটো অর্থ আমি জীবনটোর কেবল টকা পয়সা ঘটিব পৰাটোৱে বুঝুনে, না আমি কি বুঝো, সেই কথাটো স্যারক অল্প বুঝাই দিবর কারণে অনুরোধ জানালো। প্রথমতে পোনপ্রথমে মই সকলকে এই অনুষ্ঠানলৈ আদৰণি জনাইছো। আৰু আপুনি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে। হয়, এতিয়া বহুতো ছাত্ৰ ছাত্ৰীৰ মাজত এই ধাৰণাটো গঢ় লৈ উঠা নাই, কেৰিয়াৰ মানে কি, কেনেধৰণৰ কেৰিয়াৰ আছে, কি ধৰণৰ কেৰিয়াৰ গঢ়িব পাৰি হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত বা উচ্চতৰ মাধ্যমিকৰ বিভিন্ন শাখাত উত্তীৰ্ণ হোৱাৰ পিছত। এতিয়া কেৰিয়াৰ আচলতে এনেকুৱা কোনো সুনিৰ্দিষ্ট সংজ্ঞা নাই, বিভিন্নজনে বিভিন্ন ধৰণে ব্যাখ্যা কৰে। কোনোবাই কয় জীৱন নিৰ্বাহৰ কাৰণে যিটো পথ অৱলম্বন কৰা হয়, কোনোবাই কয় ভালদৰে পঢ়া শুনা কৰি চাকৰি এটা পোৱাটো কেৰিয়াৰ। গতিকে কেৰিয়াৰ আমি আচলতে কোনো এনেকুৱা, এইটো আচলতে আমি আপেক্ষিক বুলি ক'ব পাৰি মানে কেৰিয়াৰটো হ'ব সকলো ক্ষেত্ৰতে বেলেগ বেলেগ হ'ব সকলোৰ কাৰণে। ডেফিনেশ্যনটো আচলতে কোনো এনেকুৱা নাই যে সৰ্বসন্মত এটা সিদ্ধান্ত কোনো উপনীত হোৱা নাই যে কেৰিয়াৰ মানে আচলতে কি। আচলতে আমি চমুকৈ ক'বলৈ এইটোৱে ক'ব পাৰোঁ যে কেনেদৰে আমি পঢ়া শুনা কৰি জীৱন পথত আগুৱাই নিবৰ কাৰণে কিদৰে নিয়োজিত হৈ থাকিব, তাকেই আমি চমুকৈ ক'বলৈ কেৰিয়াৰ বুলি ক'ব পাৰোঁ। এতিয়া আমি তেনেহ'লে কলিতা ছাৰ, আমি প্ৰথমতে মেট্ৰিকৰ পৰা আমি আৰম্ভ কৰাটো ভাল হ'ব। মেট্ৰিকৰ পৰা প্ৰথম এজন ছাত্ৰ বা ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাটো দিব, মেট্রিক পরীক্ষা দিয়ার পিছতে তেওঁ কি করবে, সেই প্ল্যানিং এটা তেওঁলোকে করাটো অতি জরুরি হয়ে পড়ে আর করেও। তে কেনে ধরনে করিব, প্রথম হায়ার সেকেন্ডারি কথা তো অকন বেলেগ হব, কারণ তাত স্ট্রিমের কথা আহিব, কিন্তু মেট্রিকর পিছতো কিছুমানৰ কিছুমান দিক থাকে,
সকলোৱে হায়াৰ ছেকেণ্ডেৰীলৈও নাযায় নাযায় এই গোটেই সামৰি মেট্ৰিকৰ পৰা মই আলোচনাটো আগবঢ়াবৰ কাৰণে মই ষ্ট্ৰীম ছিলেকশ্যনৰ ওপৰত ডিপেণ্ড কৰি আমাৰ কেনেকৈ কেৰিয়াৰটো গঢ় লৈ উঠে কাৰণ ষ্ট্ৰীমটো তাৰ পৰা আৰম্ভ হয় তাৰ আগলৈকে ক্লাছ টেনলৈকে সকলো একে পঢ়ে তাৰ পিছত ছাৰ আচলতে মানে হায়াৰ ছেকেণ্ডেৰী লেভেলটো আমি কিয় পঢ়িব লাগে কেৰিয়াৰত সেইটো কি হেল্প কৰে আচলতে যে কাৰণ ষ্ট্ৰীমৰ কথা আছে এতিয়া আমাৰ সকলো ছাত্ৰ ছাত্ৰীয়ে কিছুমান নিজৰ ভাল লগা বিষয় আছে কৰি ভাল পোৱা কাম আছে আৰু এই বিষয়ে বিশেষকৈ অভিভাৱকসকলে গম পায় ছাত্ৰজনে কেনেধৰণৰ কাম কৰি ভাল পায় কেনেধৰণৰ মানুহৰ লগত কেনেধৰণে ভাৱ আদান প্ৰদান কৰি ভাল পায় কেনে ব্যক্তিত্ব সামাজিক কাম কৰি ভাল পায়নে বা শিল্পী এটা মন আছে নে কিবা এটা ইনোভেশ্যন কিবা এটা কৰি ভাল পায় গতিকে এনেকুৱা ওপৰত ভিত্তি কৰি এনেকুৱা অসংখ্য আছে এতিয়া দেখা যায় যে মানে কি হয় আমি যেতিয়া ছাত্ৰ ছাত্ৰীসকলে ক্লাছ টেনত ভালদৰে উত্তীৰ্ণ হয় তেতিয়া সকলোৱে মানে ধৰি লয় যে ছায়েন্সত পঢ়িব লাগিব অভিভাৱকসকলেও কয় বা বন্ধু কিন্তু আচলতে এনেকুৱা নহয় যে যদি ছাত্ৰ বা ছাত্ৰীগৰাকী যদি বিজ্ঞান বিষয়টোৰ প্ৰতি আগ্ৰহী নহয় তেন্তেহ'লে ভাল নম্বৰ পাইছে বুলিয়ে যে বিজ্ঞান শাখাত নামভৰ্তি কৰিবলৈ এনেকুৱা কোনো কথা নাই আচলতে কিন্তু আমি মানে এটা চলি আহিছে প্ৰচলিত নিয়ম বুলি ধৰা বন্ধা হৈ যোৱাৰ নিচিনা হৈছে কিন্তু আচলতে এইটো কথা নহয় ছাত্ৰজনে যদি ভাল নম্বৰ পাইছে হয় কিন্তু ভাল নম্বৰ পালেই যে বিজ্ঞান শাখাত পঢ়িবলৈ এনেকুৱা কথা নহয় কলা শাখাটো পঢ়িব পাৰে বাণিজ্য শাখাটো পঢ়িব পাৰে এতিয়া আকৌ বিজ্ঞান শাখা বুলি ক'লেও বিজ্ঞানো বহুত ভাগ আছে কোনোবাই হয়তো বিজ্ঞানৰ গণিত বিষয়টো ভাল পাব পাৰে তাৰে বিজ্ঞানৰ জীৱবিজ্ঞান বিষয়টো ভাল নাপাবও পাৰে গতিকে জীৱবিজ্ঞান নোহোৱাকৈ গণিত সহ বিজ্ঞান শাখাত পঢ়িব পাৰে কোনোবাই হয়তো গণিত বিষয়টো ভাল নাপাব পাৰে তেওঁলোকে গণিত বিষয় নোহোৱাকৈ জীৱবিজ্ঞান সহ বিজ্ঞান শাখাত নামভৰ্তি কৰিব পাৰে আকৌ কোনোবাই হয়তো সাহিত্য ভাল পাব পাৰে কিন্তু গণিত বিষয়টো ৰাপ আছে তেওঁলোকে গণিত বিষয়টোৰ সহ কলা শাখাত নামভৰ্তি কৰিব পাৰে বা বাণিজ্য শাখাত নামভৰ্তি কৰিব পাৰে এইখিনি হ'ল থূলমূলকৈ শাখা নিৰ্বাচনৰ কথাটো কৈছোঁ তাৰ উপৰি আহিলে কিছুমানে হয়তো ঘৰত আৰ্থিকভাৱে সমৰ্থমান নহ'ব পাৰে যে পঢ়া শুনা ভালদৰে পঢ়াবৰ কাৰণে কিন্তু ছাত্ৰজন বা ছাত্ৰীগৰাকী ঘৰত হয়তো পৰিয়ালৰ কেইবাজনো ল'ৰা ছোৱালী আছে তেওঁলোককো পঢ়া শুনাত খৰচ পাতি দিব লাগিব তেওঁলোকে বৃত্তিমুখী শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে ভাবিব পাৰে বৃত্তিমুখী শিক্ষা যেনে আমাৰ ITI প্ৰতিখন ডিষ্ট্ৰিক্টতে বহুতো ITI আছে এই ITIবিলাকত কিছুমানত আছে মেট্ৰিক পাছ কৰি নকৰিলেও হয় আৰু কিছুমান আছে মেট্ৰিক পাছ কৰিব লাগে আৰু কিছুমান আছে হাই ছেকেণ্ডেৰী পাছ কৰিব লাগে কিছুমান পাঠ্য টেডত আৰু তাৰোপৰি তেনেদৰে আছে পলিটেকনিক আমাৰ অসমৰ প্ৰতিখন ডিষ্ট্ৰিক্টতে পলিটেকনিক এতিয়া হ'ব ধৰিছে এই পলিটেকনিকবিলাকতো হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতে পলিটেকনিকটো নামভৰ্তি কৰিব পাৰে গতিকে এইটোৱে মই ক'ব বিচাৰিছোঁ যে হাইস্কুল শিক্ষান্ত পাছ কৰাৰ পিছত কোনোবাই যদি ITI নামভৰ্তি কৰে কোনোবাই যদি পলিটেকনিক কৰে এনেকুৱা নহয় যে মানে তাত কৰাৰ পিছত যে অকল চৰকাৰী চাকৰিয়ে কৰিব লাগিব এই বৃত্তিমূলক পাঠ্যক্ৰমৰ পিছত নিজে স্বনিৰ্ভৰশীল হ'ব পাৰে আচলতে এটা কথা ক'ব বিচাৰিছোঁ কোনো চৰকাৰে কেতিয়াও 100% চাকৰি দি নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে আমি সকলোৱে এতিয়া স্বনিৰ্ভৰশীল হ'বৰ কাৰণে চেষ্টা কৰিবই লাগিব আৰু সেইটো কোনো আচলতে কাম কৰিবৰ কাৰণে লাজ কৰিব নালাগে ভাবিব লাগে যে আমি কাম কৰি খাইছোঁ বেলেগৰ পৰা চোৰ ডকাইত কৰি খোৱা নাই গতিকে সকলোৱে মনত ভাবিব লাগে হয় আৰু মই এইটো যে কৈছোঁ যে ITI পাছ কৰাৰ পিছত বিভিন্ন ট্ৰেড বা পলিটেকনিক পাছ কৰাৰ পিছত তাৰপিছতো উচ্চ শিক্ষা মানে আগবাঢ়িব পাৰে এনেকুৱা নহয় যে মানে ইয়াতে সমাপ্ত হ'ব ইচ্ছা কৰিলে তাতো তাৰপিছতো আগবাঢ়ি যাব পাৰে এতিয়া যেনেকৈ হয় অঁ এতিয়া পলিটেকনিক যিসকলে পাছ কৰে তেওঁলোকে BTech বা BE পঢ়িব পাৰে তিনিবছৰীয়া যেতিয়া পাঠ্যক্ৰম পঢ়িলে তাৰপিছত ছেকেণ্ড ইয়েৰত BTech আৰু BE লেটাৰেল এণ্ট্ৰি নামৰ এটা টেষ্ট পৰীক্ষা হয় এই টেষ্টৰ যোগেদি ইঞ্জিনিয়াৰিং কলেজবিলাকত BTech বা BE কাৰণে নামভৰ্তি কৰিব পাৰে সেইদৰে ITI পাছ কৰাসকলে কিন্তু মেট্ৰিক পাছ কৰা হ'বলৈ যিখনে ITI পাছ কৰিছে তেওঁলোকে আকৌ পলিটেকনিকত নামভৰ্তি কৰিব পাৰে গতিকে মানে পঢ়াটো কণ্টিনিউ হৈ থাকিব পাৰে আনকি তাৰপৰা মাষ্টাৰ ডিগ্ৰী আনকি PhDলৈকে যাব পাৰে এতিয়া মই এইটো কাৰণে কৈছোঁ যে মানে যিসকলৰ আৰ্থিকভাৱে সমৰ্থবান নহয় পৰিয়ালটো গতিকে উপাৰ্জন সোনকালে কৰিবলৈ তেওঁলোকে হয়তো অলপ ইনকম কৰিবলৈ পিছত আকৌ পঢ়াটো কণ্টিনিউ কৰিব পাৰে এইটো আচলতে ইনফৰ্মেশ্যনখিনি বহুতে গম নাপায় কাৰণে আচলতে বিবুদিত পৰে আৰু এটা কথা আমাৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে বা অভিভাৱকসকলে পৰীক্ষা দিয়াৰ পিছত এই কথাবিলাক চিন্তা কৰে আচলতে এইবোৰ দুখ দিও লাভ নাই যিহেতু বিদ্যালয় মহাবিদ্যালয়ত বা এনেকুৱা ধৰণৰ আলোচনা চক্ৰ খুব কম হয় গতিকে আমি তথ্যবিলাক
ছাত্র ছাত্রী তথা অভিভাবকসকলে গম নাপায় গতিকে এনেকুৱা ধৰণৰ অনুষ্ঠানৰ যোগেদি মই ভাবোঁ যে বহুতো ৰাইজ উপকৃত হ'ব যিহেতু আমি অকল তথ্যটো নিদিয়াৰ বাবে নজনাৰ বাবে আচলতে আমি বিভুজিত পৰা যায় যদি আমি তথ্য আমাৰ সকলো ছাত্ৰ ছাত্ৰী আমি সকলোৱে মেধা শক্তি আছে সকলোৱে বুজাৰ ক্ষমতা আছে কিন্তু আমি জাষ্ট বাটটো নেদেখাই দিয়া নাই বা দেখাই দিয়া সুবিধা নোপোৱাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল বিভুজিত পৰে আৰু গতিকে নপঢ়িবলগীয়া বিষয় এটাত পঢ়ি পেলাই সময় নষ্ট কৰে আৰু নজনা দুখত এই ঘটনাটো ঘটিব ধৰিছে এতিয়া ইনফৰ্মেশ্যন টেকনলজিৰ যুগ এতিয়া যিহেতু আমি গুৱাহাটীত বহি পেলাই অসমৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত বিভিন্ন বিষয়ে আলোচনা কৰিবলৈ সুবিধা পাইছোঁ এই সুবিধাবিলাক আচলতে যিমান পাৰোঁ আমি সকলোৱে গ্ৰহণ কৰিব লাগে সকলোৱে প্ৰযুক্তিৰ ভাল বেয়া দিশ আছে কিন্তু আমি ভালটো যিমান পাৰি গ্ৰহণ কৰিব লাগে আৰু এই বিষয়ে যিমান পাৰি ৰাইজৰ মাজত প্ৰচাৰ কৰিব লাগে আৰু যিসকল ছাত্ৰ ছাত্ৰী আজি এই অনুষ্ঠানটোলৈ আহিছে এই অনুষ্ঠানটো আহি পেলাই এই কথাখিনি যাতে নিজৰ বন্ধু বান্ধৱী পৰিয়ালৰ মাজত যাতে বিলাই দিয়ে যাতে ইয়াৰ পৰা আদি বহুতো কথা গম পাব আৰু পিছত দৰকাৰ হ'লে মই ফোন নম্বৰটো এইখিনিতে উল্লেখ কৰি দিছোঁ ছাত্ৰ ছাত্ৰীসকলে নোট কৰি লওক মই আচলতে প্ৰত্যেক শনিবাৰে গধূলি 6:00 বজাৰ পৰা 9:00 বজাৰ ভিতৰত এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন উত্তৰ ছাত্ৰ ছাত্ৰীসকলক দিওঁ প্ৰত্যেক শনিবাৰে গধূলি 6:00 পৰা 9:00 ভিতৰত এনি কাইণ্ড অফ কেৰিয়াৰ ৰিলেটেড কুৱেশ্যন এইটো মই ছাত্ৰ ছাত্ৰী অভিভাৱক সকলোৱে প্ৰশ্নটো কৰিব পাৰে মই ইয়াত যিমান পাৰোঁ এইখিনি কাৰ্যসূচীৰ যোগেদি মই প্ৰশ্ন উত্তৰ দিব চেষ্টা কৰিম হয়তো কোনোবাই হয়তো কিবা এটা ভাবি আছে ইয়াত হয়তো ক'ব বেয়া পাব পাৰে যে মই এই কথাটো মই ৰাজহুৱা নকৰোঁ মই এইটো নিজৰ মাজতে ৰাখোঁ মই নিজে ব্যক্তিগতভাৱে জানি পাইছোঁ গতিকে ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ মোৰ ফোন নম্বৰটো যাতে লিখি লয় আৰু শনিবাৰে যাতে গধূলি 6:00 পৰা 9:00 ভিতৰত মোক যিকোনো ধৰণৰ প্ৰশ্ন কৰে 9435188630 এই ফোন নম্বৰটোত আৰু বন্ধু বান্ধৱ অভিভাৱক ছাত্ৰ ছাত্ৰীসকলে নিজৰ ক্লাছমেটক এই ফোন নম্বৰটো দিব পাৰে আৰু খালি কৈ দিব যাতে শনিবাৰে গধূলি 6:00 বজাৰ 9:00 বজাত আলোচনাৰ বাবে ফোন কৰে যাতে হয় শনিবাৰে যিহেতু মই এখন কলেজত মই কাম কৰোঁ আৰু যিহেতু মই বিভিন্ন কামত জড়িত হৈ থাকিবলগীয়া হয় গতিকে মই এই টাইমটো দিছোঁ 3 ঘণ্টা সময় যিকোনো ধৰণৰ প্ৰশ্ন সুধিব পাৰে আৰু মোৰ সাধ্য অনুসৰি মই যিকোনো প্ৰশ্নৰ উত্তৰ দিবলৈ সাজু আছোঁ আৰু এটা এইখিনি এটা কথা হয় অভিভাৱকসকলে এটা কথা কয় শিক্ষকসকলেতো এটা কথা কয় ছাত্ৰ ছাত্ৰীসকলে এটা ভাবি আছে কোনটো সিদ্ধান্ত ল'ব বিমুঠিত পৰে গতিকে মই এই কথাখিনি আচলতে বুজাই দিম কেনেধৰণৰ কাম কৰিলে কেনেধৰণে পঢ়িলে ক'ত পঢ়িলে কি কি সুবিধা মই কোনো নকওঁ যে সিদ্ধান্ত ল'বৰ কাৰণে মই খালি কথাখিনি দেখাই দিম যে কোনটোত কৰিলে এডভান্টেজ আছে কোনটোত কৰিলে ডিছ আচলতে সকলো ক্ষেত্ৰতে সকলো কেৰিয়াৰতে এডভান্টেজ ডিছএডভান্টেজ আছে আমি সকলোৱে জনা উচিত যে আমি কোনো ক্ষেত্ৰতে কেতিয়াও 100% ছেটিছফাই নহওঁ আমি যদি বিজ্ঞান শাখাত পঢ়িছোঁ বা আমি কলা শাখাত পঢ়িছোঁ বা বাণিজ্য শাখাত পঢ়িছোঁ আমি ক'তো কেতিয়াও সন্তুষ্ট 100% কেতিয়াও নহয় উদাহৰণস্বৰূপে আমি যদি এখন বাইক যদি এখন লীলাৰ ওচৰত যাওঁ কিনিবৰ কাৰণে তেতিয়াতো কিছুমান স্পেচিফিকেশ্যন থাকে যে 1 লিটাৰ পেট্ৰলে এখন বাইক 70 কিলোমিটাৰ যাব কোম্পানীৰ নিয়মমতে কিন্তু 70 কিলোমিটাৰ নাযায় যিহেতু পেট্ৰলৰ লগত হয়তো কেৰাচিন মিক্স থাকিব পাৰে হয়তো ৰাস্তাটো বেয়া হ'ব পাৰে হয়তো নতুনকৈ চলোৱাৰ কাৰণে চালকজনে নাজানিব পাৰে কেই নম্বৰ গিয়াৰত বাইকখন চলাব লাগে কিমান স্পীড দিব লাগে গতিকে এই বিভিন্ন কাৰণত হয়তো 30% বা 40% আমি এফিচিয়েঞ্চি পাওঁ সেইদৰে আমাৰ জীৱনৰ ক্ষেত্ৰতো আমি সকলোৱে বিচৰা মতে 100% কেতিয়াও নাপাওঁ কিন্তু আমি পাবৰ কাৰণে চেষ্টা কৰিব লাগে কিন্তু এনেকুৱা নহয় যে আমি নাই পোৱা মানেই যে আমি জীৱনটো আমাৰ কিবা হৈ গ'ল আমি জীৱনত যেন একো কৰিব এনেকৈ ভাবিব নালাগে আৰু সকলোৱে মিনিমাম 3টা অপশ্যন ৰাখিব লাগে হয় 1 নম্বৰ নহ'লে মই 2 নম্বৰ 3 নম্বৰ 1 নম্বৰ কাৰণে চেষ্টা কৰি থাকিব লাগে 1 নম্বৰটো নাপালোঁ বুলিয়ে যে আমি 2 নম্বৰটো নকৰিম তেতিয়া 3 নম্বৰ এইটো নহয় মানে যিহেতু আজিকালি প্ৰতিযোগিতাৰ যুগ যিবিন গতিকে প্ৰতিযোগিতাৰ যুগত আমি বিচৰা মতে হয়তো নাপাবও পাৰোঁ নেপালোঁ এনে মনত কোনো বেয়া ভাৱ আনিব নালাগে যে মই এইটো নাপালোঁ আৰু এটা কথা ছাত্ৰ ছাত্ৰীসকলে কোনোবাই হয়তো ভাবি আছে মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হয় বা উচ্চতৰ মাধ্যমত বিভিন্ন শাখাত উত্তীৰ্ণ হয় মই কোনোবা এখন মহাবিদ্যালয়ত নামভৰ্তি কৰিম কিন্তু সেই মহাবিদ্যালয়খনত কিবা কাৰণত হয়তো নামভৰ্তিৰ কাৰণে সুবিধা নাপালে গতিকে মন বেয়া কৰিব নালাগে প্ৰথম কথাটো হ'ল কেনেকুৱা ধৰণৰ পাঠ্যক্ৰমত নামভৰ্তি কৰিছে সেইটোহে গুৰুত্ব দিব লাগে শিক্ষানুষ্ঠানখন নহয় যিহেতু যিটো বিষয়ত নামভৰ্তি কৰিব তাৰ ওপৰতহে ভৱিষ্যত কেৰিয়াৰটো নিৰ্ভৰ কৰিব মহাবিদ্যালয়খনৰ ওপৰত নহয় সেইটো কিন্তু ছাত্ৰ ছাত্ৰীজনে মনত ৰাখে যিহেতু ভালদৰে খৰচী মাৰি পঢ়া শুনা কৰিলে সকলো ক্ষেত্ৰতে আগবাঢ়ি যোৱাত সুবিধা হ'ব কোনখন শিক্ষানুষ্ঠানত নামভৰ্তি কৰিছে সেইটো মেইন কথা নহয় প্ৰধান কথা হ'ল কিটো বিষয়ৰ ওপৰত ইণ্টাৰেষ্টেড আছে আৰু এই বিষয়টো নিৰ্বাচন কৰোঁতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ হবিৰ লগতো লিংক আপটো কৰিব লাগে তাৰমানে কিয় যিহেতু হবিৰ লগত যদি লিংক আপ কৰি যদি পাঠ্যক্ৰমটো বা কেৰিয়াৰটো নিৰ্বাচন কৰে তেতিয়াহ'লে তাত
দুপদ দুপে আগুৱাই যোৱাত সহায় হয় যেতিয়া প্ৰশ্ন আহিব তাৰ লগত মই লিংক আপ কৰি কথাখিনি কম ভালদৰে যে কেনেকুৱা ধৰণৰ সহায় হ'ব পাৰে এনেকুৱা অসংখ্য কথা আছে আচলতে গোটেই দিনটো কথা কৈ থাকিলেও শেষ নহ'ব তাৰমানে মই এটা মনলৈ আহিছে এতিয়া যে ক'লে আপুনি এই যে হবিৰ লগত লিংক আপ গুৰুত্বপূৰ্ণ কথা ক'লে তেনেকুৱা কথা কিছুমান আমি শুনা পাওঁ ধৰক এনেকুৱা এই যিটো যিটো আমাৰ এতিয়া বৰ্তমান যিটো এটা পৰিকাঠামো আছে কি যে সেই চিন্তাৰ পৰা আমি বাহিৰত নহয় ধৰক মাক দেউতাক বা ছাত্ৰ ছাত্ৰীসকলে মাক দেউতাকে যেনেকে এটা বিশেষ ডিৰেকশ্যনৰ কথাই ভাবি থাকে কমন এটা ডিৰেকশ্যন ধৰক ইয়াক মই ছায়েন্সত পঢ়াব লাগিব বা ডক্টৰ বা ইঞ্জিনিয়াৰ যি এটা কমন এটা চিন্তাধাৰা আমাৰ থাকে সাধাৰণতে আৰু সেই একেই ভাৱধাৰা একেই হেৰিত সেই ছাত্ৰ ছাত্ৰীসকল কিন্তু বাহিৰত নহয় সেই পৰিৱেশৰ অধীনতে তেওঁলোকে তেওঁলোকৰ তেনেকুৱা এটা মানসিকতা গঢ় দিবলৈ চেষ্টা কৰা হয় অট'মেটিকেলি তেওঁলোকৰ লগত জোৰ জবৰদস্তি হ'লেও এটা এতিয়া মই যে কলো ইনফৰমেশ্যন যদি আমি নাপাওঁ মানে আচলতে মাক দেউতাকো আচলতে গম নাপায় যে ছায়েন্সত পঢ়া মেডিকেল মানে অকল এম বি বি এছ ডিগ্ৰীটো কথাই হয় তাত যে আয়ুৰ্বেদিক হোমিওপেথিক ডেণ্টেল বি এছ চি নাৰ্ছিং পেৰামেডিকেল কোৰ্চেছ ফিজিঅ'থেৰাপি ফাৰ্মাচী এইবিলাক আছে আচলতে আমি জ্ঞাত নহয় যে আনকি হস্পিটেল মেনেজমেণ্ট গতিকে যে চিকিৎসা বিজ্ঞানলৈ জড়িত কোনোবা হয়তো এম বি বি এছ কৰিব নাপালে কিন্তু আয়ুৰ্বেদিকত যাব পাৰে হোমিওপেথিকত যাব পাৰে ডেণ্টেলত যাব পাৰে ফাৰ্মাচীত যাব পাৰে পেৰামেডিকেল কোৰ্চেছ যাব পাৰে লেবৰেটৰী টেকনিচিয়ান আছে এনেকুৱা অসংখ্য আছে আচলতে আমি নজনা দুখত মই যে ক'লোঁ যে তথ্য আচলতে আমাৰ নজনা দুখতে আমি সেই ধাৰণাটো আমি গঢ়ি উঠিছে মানে বিজ্ঞান শাখাত পঢ়া মানে ডক্টৰ নহ'লে ইঞ্জিনিয়াৰ কিন্তু তাৰ বাহিৰে যে অসংখ্য আছে হাজাৰ হাজাৰ যে যিটো ভাবোঁ আমি যি কথা ভাবোঁ তাতেই কেৰিয়াৰ সঁচা ক'ব গ'লে মই যদি কথা ক'ব ভালদৰে জানো তেতিয়া তাতো এটা কেৰিয়াৰ এংকৰিং এটা কেৰিয়াৰ ভাল এটা যদি ভাল ইণ্টাৰনেশ্যনেল প্ৰগ্ৰেমত যদি কোনোবাই এংকৰিং কৰে দিনে হয়তো 50,000 টকালৈও ইনকম কৰি আছে কোনোবাই যদি ভালকৈ এটা গান গায় এটা গান যদি ভালকৈ গাইছে গোটেই পৃথিৱীত বিখ্যাত হৈ গৈছে গতিকে কথা হ'ল কোনোবাই যদি এখন ভাল ছবি আঁকে তাতো কেৰিয়াৰ কোনোবাই যদি ভাল ফটো আজিকালি খুব ভাল ফটো মৰা বহুত ওলাইছে আজিকালি মোবাইল সুবিধা হৈছে কিন্তু ফটো মাৰিলে নহ'ব ফটোটো কেনেকৈ মাৰি ক'ত দিব লাগিব ফটো এখন বিক্ৰী কৰিবৰ কাৰণে ক'ত ৱেবছাইট আছে বহুতো এনেকুৱা আছে মানে বহুতো মানে আমি আচলতে কি সেই কথাবিলাক মানে বিদ্যালয় বা মহাবিদ্যালয়ত আচলতে আলোচনা কৰিব লাগিব এইটো হয়তো আলোচনা কৰিবৰ কাৰণে পাঠ্যক্ৰমটো সুবিধা নাই কিন্তু যেনেকৈ আমি মহাবিদ্যালয় সপ্তাহ বিদ্যালয় সপ্তাহ পাতোঁ তাত অন্ততঃ এটা দিন এইবিলাক বিষয়ে যদি আলোচনা কৰা হয় এতিয়া আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা তথা উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে এতিয়া বিভিন্ন সংগঠনে আচলতে সম্বৰ্ধনা জনাব আৰু এইটো 3-4 মাহলৈকে হৈ থাকিব কিন্তু মই এই সংগঠনবিলাকৰ ইয়াৰ যোগেদি যিহেতু পিছত হ'লেও এইফালে গম পাব চাব পাৰিম অনুষ্ঠানটো মই জানিছোঁ যে সম্বৰ্ধনা অনুষ্ঠানৰ লগে লগে যাতে এটা অনুষ্ঠান ৰাখে যদি আধা ঘণ্টা এঘণ্টা হওক যে কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম পঢ়িব সুবিধা আছে কি কি কৰিব পাৰি তেতিয়া অন্ততঃ এই সম্বৰ্ধনা জনাটো তেতিয়া তাৰ লগত সংগতি ৰাখি এনেকুৱা ধৰণৰ কাম কৰিলেহে মানে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকল উপকৃত হ'ব মানে গতিকে আমি মানে কি হয় মই আচলতে যিখিনি কথা মন লাগিছে মই কথাখিনি কৈ যাম কুৱেশ্যন আহিলে মানে এতিয়া টেট পৰীক্ষা যেতিয়া ওলাইছে টেটৰ কথাটো তেতিয়া আমাৰ সকলোৱে অকল টেট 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 মাষ্টাৰ ডিগ্ৰী পঢ়া সকলোৱে অকল টেট পৰীক্ষা কিন্তু যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যেটা টেট পৰীক্ষা আছে সেইটো আচলতে বহুতে গুৰুত্ব নিদিয়ে চিটেট চেণ্ট্ৰেল নবোদয় বিদ্যালয় কেন্দ্ৰীয় বিদ্যালয় এনেকুৱা অসংখ্য বাহিৰৰ ছাত্ৰ ছাত্ৰীসকলে আহি পেলাই চাকৰিবিলাক তাত হ'লেও দৰমহা নিৰীক্ষো বহুত বেছি আমাৰ যিটো ৰাজ্য চৰকাৰৰ অধীনত যিসকলে চাকৰি কৰিছে কিন্তু একেই ধৰণৰ প্ৰস্তুতি চলাব লাগে আচলতে আমি তাৰ বিষয়ে আমি আচলতে যিমান প্ৰচাৰ কৰিব লাগে সজাগতা আনিছিলে সজাগতা আমি অনা নাই সেইদৰে ৰেলৱে ৰিক্ৰুইটমেণ্টৰ বোৰ্ডৰ পৰীক্ষাৰ কাৰণে বিভিন্ন লেভেলৰ পৰীক্ষাৰ কাৰণে এটা অপ্ৰিয় সত্য কথা ক'ব লাগিব যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অকল ফৰ্ম ফিল আপটো কৰি থয় আৰু পৰীক্ষা সময় যাতে পৰীক্ষা এপিয়াৰ হ'ব যায় কিন্তু বছৰৰ 12 মাহে যে প্ৰস্তুতি চলাবলৈ তাৰ বিষয়ে প্ৰস্তুতি নচলায় কিন্তু বিভিন্ন ধৰণৰ পৰীক্ষাৰ কাৰণে জেনেৰেল নলেজটো আৱশ্যক হয় এই জেনেৰেল নলেজবিলাক এদিনত গোটোৱা কথা নহয় ক্লাছ 1-10 আমি যিখিনি পাঠ্যক্ৰম পঢ়িলোঁ আৰ্ট ছায়েঞ্চ কমাৰ্চ বুলি কথা নাই এইখিনি আমি জেনেৰেল নলেজ আমি দুটা ভাগত ভাগ কৰিব এটা ক'ৰ পৰা আমি ট্ৰেডিশ্যনেল জেনেৰেল হ'লে আনটো ক'ৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ ট্ৰেডিশ্যনেল জেনেৰেল হ'ল আমি ক্লাছ 1-10 যি পঢ়িলোঁ বিজ্ঞান হ'ব পাৰে সমাজ অধ্যয়ন হ'ব পাৰে বুৰঞ্জী হ'ব পাৰে গণিত সকলো বিষয়খিনি আমি ট্ৰেডিশ্যনেল জেনেৰেল বুলি ক'ব পাৰোঁ সেইখিনি আমি সকলোৱে জানিবই লাগিব ক্লাছ 10 ইয়াত কোনো আৰ্ট ছায়েঞ্চ কমাৰ্চ ষ্টেণ্ড বুলি ক'লে নহ'ব মানে সেইখিনি সকলোৱে তাৰ লগে লগে ইনফৰ্মেশ্যন টেকনলজি এনভাইৰমেণ্টেল ছায়েঞ্চ এইবিলাক আজিকালি সাধাৰণ জ্ঞানৰ ওপৰতে ধৰে গতিকে আমি এইখিনি সাধাৰণ জ্ঞানখিনি আমি সকলোৱে জানিব লাগিব তাৰপৰা আহিলে কাৰেণ্ট এফেয়াৰ্ছ কাৰেণ্ট এফেয়াৰ্ছটো এদিনত গোটোৱা বস্তু নহয় এখন গাইডবুক পৰীক্ষা এটা আহিলে কিতাপৰ দোকানৰ পৰা আনি পেলাই পঢ়ি পেলাই এনেকুৱা নহয় কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে দীঘলীয়া প্ৰস্তুতি লাগিব এখন বাতৰি কাকত আমি নিয়মীয়াকৈ পঢ়িবই লাগিব এতিয়া আমাৰ অসমত সাধাৰণতে ইংৰাজী বাতৰি কাকত হিচাপে আছাম ট্ৰিবিউনখন উত্তৰ পূৰ্বাঞ্চলত সৰ্বাধিক প্ৰচলিত আৰু তাত সকলো ধৰণৰ ইনফৰ্মেশ্যন থাকে বাতৰি কাকত মানে অকল এনেকুৱা নহয় যে ৰাজনীতি বিষয়ে প্ৰথম পৃষ্ঠাৰ কিছুমান খবৰেই নহয়
প্রথম পিস্তার পর শেষ পিস্তালে অসংখ্য কথা আছে শেষ পিস্তার সাধারণত স্পোর্টস সংবাদবিল দিয়ে খেলার সংবাদবিল কিন্তু প্রতিটি পদে যিনি পরীক্ষার স্পোর্টস খেলার বিষয়ে প্রশ্ন আহিব বিজ্ঞানের বিষয় আহিব ইকোনমিক্সের বিষয় আহিব বাজেটের উপর আহিব এনে অসংখ্য বিষয়ে আমার সমাজ জীবনে যিবিলাক ঘটনা ঘটে থাকে ডে টু ডে লাইফত গতি এইবিলাক বস্তু আমি কেতিয়া মনত থাকিব আমার যেটা আমি ডেইলি যদি এখন বাতৰি কাকত নিয়মিত পড়ো তাত থাকা উল্লেখযোগ্য ঘটনাবিলাক যদি এখন নোটবুক বনাই পেলাই যদি নোট করে রাখো সেইখনের নিচিনা বেস্ট জেনারেল নলেজ বুক কতো হব নোৱাৰে গতি ছাত্র ছাত্রীসকলে এখন বাতৰি কাকত নিয়মিত আর বাতৰি কাকত কি কি উপকার হবে তার উপরে বিভিন্ন ধরনের প্রতিযোগিতামূলক পরীক্ষা এডভার্টাইজমেন্ট বাতৰি কাকতত দিয়ে বিভিন্ন ধরনের কলেজ ইউনিভার্সিটিত নামভর্তির কারণে বিজ্ঞাপন বাতৰি কাকতত দিয়ে বিভিন্ন ধরনের স্কলারশিপের কারণে ইনফরমেশন বাতৰি কাকতত দিয়ে এইখিনিতে আর একটা কথা মনত পড়ছে বহুতো ছাত্র ছাত্রীয়ে যাক বিজ্ঞাপন দিয়ে নামভর্তি বিজ্ঞাপনে হোক বা চাকরি বিজ্ঞাপনে হোক বা স্কলারশিপ বিজ্ঞাপনে ভালদরে খরচি মারি নাচায় তার ফলত ফর্ম ফিল আপ করতে ভুল হয় আর কলিংখন নাহে কলিংটাখন নাহে আর ঘরটি বহুতে দেখে যে সেই পরীক্ষাটির বা চাকরিটির বা হয়তো স্কলারশিপ এলিজিবল নাছিলে গতি যাতে সকল শব্দই যাতে খরচি মারি পড়ি চায় বেলেগক সুদি পেলায় নহয় নিজের ইনফরমেশন নিজেহে গম পাব গতি এই বস্তুখিন যাতে মন করে এইবিলা সর কথা আসলে কোনোবা এনেকা কথা আছে কোনোবা একটা ফর্ম ফিল আপ করতে হয়তো ব্ল্যাক পেনরে লিখিব লাগে কোনোবা হয়তো ব্লু পেনে লিখিব লাগে কোনোবা হয়তো ব্লু ঠাইত ব্ল্যাকে লিখি দিলে পড়ি নাচালে গতি ফর্ম ফিল আপটো হয় আর আজিকালি আসলে সকল ধরনের ফর্ম ফিল আপ অনলাইনতে হয় গতি অনলাইন ফর্ম ফিল আপ করব সকলে কিছু ইনফরমেশন আগে জানি লাগবে এটা নিজের অফিসিয়াল ইমেইল আইডি থাকবে আর ইমেইল আইডিটে ব্যক্তিত্ব কথা প্রকাশ পায় নিজের ছাত্রজনের বা ছাত্রীগী গতি ইমেইল এড্রেসটি অন্তত নিজের নামেরে হলে ভাল হয় যেহেতু দেখিছো যে বহুতো ছাত্র ছাত্রী নিজের নামেরে নিদি বেলেগ নামেরে ইমেইল এড্রেস খুলে কিন্তু অফিসিয়াল ইমেইল এড্রেসটি যাতে নিজের নামেরে খুলে কেনো উদাহরণস্বরূপে সাপোজ এজন ছাত্র এটা পরীক্ষার কারণে আবেদন করলে কিন্তু সেই নামের এগেইনস্ট হয়তো ইমেইল এড্রেসটি বেলেগ আসে যেহেতু কামটো করতে যদি এজন ব্যক্তিয়ে করব কিবা কারণে ধর থাকি যাবে যে এইজন নামের এগেইনস্ট মই ইমেইল এড্রেসটি পঠালো নাই কলিংখনের কারণে গতি এইখানে ক্ষেত্রে সাবধানতা অবলম্বন করলে ভাল হয় গম পাই যাব এই পাই যাব কিন্তু কিবা কোনো ভুলো হয়ে যাবে যে এইজন নামত মই এগেইনস্ট ইমেইল এড্রেসটি নাম যদি একে না থাকে বেলেগ থাকে xyz1234@gmail.com তেতিয়া হয়তো ইমেইল এড্রেসটি কনফিউজ হয়ে যাব যে এইজন মানুষের মানে পঠালো নাই মানুষে তো কামটো করব মানে কম্পিউটার কামটো চলে যদি পঠাওতে ইমেইলটো যদি কলিংখন পঠাওতে এজন কোনোবা এজন ব্যক্তিয়ে করব কিবা কোনো গতি নিজে সাবধানতা অবলম্বন করলে ভাল হয় সংগতি থাকবে সংগতি নিজের নামও লাগলে 123 নিজের নামটো থাকুক নামের লগত যেটা মূল নামটো জানে বুলজিত বুলজিত @gmail বা বুলজিত 123 বা বুলজিত বুড়াগোহাঁই বা মই যিখন প্রতিষ্ঠানের নাম মই কর্মটো জানি বুলজিত@gmt বুলজিত@gmail.com বা মই নিজৰ কলেজৰ নাম গতিকে মানে মই কৰিব বিচাৰিছো নিজৰ নামৰ লগত সংগতি থাকি হলে তেতিয়া হয়তো সেই কলিং লেটারখন বা পরীক্ষার কারণে এডমিট কার্ডখন হয়তো অহাত সুবিধা হবে কিবা কারণে হয়তো মিসও হয়ে যাবে তেতিয়া এবছর মিস হয়ে যাওয়া মানে কিমান বছর টাকা পয়সা খরচ হয়ে যাব পারে গতি এই কথা হ্যাঁ তার লগতে আর একটা কথা মই আহিছো সকল ছাত্র ছাত্রীয়ে কিছু হবি থাকে কোনোবাই খেলি ভাল পায় কোনোবাই নাচ গান করে ভাল পায় কোনোবাই নাটক করে ভাল পায় এটা কি হয় যেটা 9-10 পায়ে তেতিয়া অভিভাবকসকলে কয় বা ছাত্র ছাত্রী ভাবে যে মই এতিয়া ভালদরে পড়া শুনা করব লাগে মই এটা এইবিলাক বাদ দিও কিন্তু আসলে কোনো ছাত্র ছাত্রীয়ে 24 ঘণ্টা পড়া শুনা করে না থাকে মনের রিফ্রেশমেন্টের কারণে হয় পড়াটো মেইন এজ এ ছাত্র ছাত্রী যে পড়াটো মেইন রাখি নিজের হবিটো চলাই নিব লাগে যেহেতু এই হবিবোৰে রিফ্রেশমেন্ট করার সহায় করে সজীবতা অনাত যে পড়া শুনাত এতিয়া ভালদরে কনসেনট্রেট করব পারে তারপরে অক পড়া শুনা করলে নহব ছাত্র বা ছাত্রীগী শারীরিকভাবে সুস্থ হব লাগিব বিভিন্ন প্রতিযোগিতামূলক পরীক্ষার এনেকাও আছে বয়স অনুযায়ী ওজন আছে না নাই বয়স অনুযায়ী ওখ হয় নে নহয় গতি এনেকুৱা ধরনের কথাবিলাক কত পাব সেই যে কলে বাতৰি কাকতৰ এডভার্টাইজমেন্ট তাত দিয়া থাকে যে এইটো চাকরির কারণে এপ্লাই করব হলে বয়স ইমান হব লাগিব ওজন ইমান হব লাগিব ওখ ইমান হব লাগিব গতি এইবিলাক যদি আগতে যদি চাই লয় ভালো তেতিয়া সেইমতে ছাত্র বা ছাত্রীগৰাকীয়ে নিজের ওজনটো কমাবলৈ বা কম হয়েছে যদি বহাবৰ কাৰণে বা হাইটটো যদি কম আছে চেষ্টা করলে হাইটটো বহাব পাৰে আজিকালি সঁচা কথা কব গলে মানে গতি এইবিলাক গুরুত্ব দিব লাগিব না কিছু কথা অল পড়া শুনা করলে তার সংগতি রখা কিছু বস্তু মন কান করলেহে তেতিয়া আগুয়ে যাওয়া হব আর মই বারে বারে একটা কথা কোঁ সকল আলোচনা চক্রতে হাতের পাঁচটা আঙুলি সমান নহয় কিন্তু প্রত্যেকটা আঙুলিয়ে আমার আবশ্যক একটা আঙুলি যদি নহয় আমি কাম ভালদরে সম্পূর্ণ করব নয় সেইদরে আমার
সমাজখনতো বিভিন্ন শ্ৰেণী ব্যক্তিৰ আৱশ্যক আছে যেনেকৈ এজন আমাৰ আৰ এছ অফিচাৰ লাগে তেনেদৰে এজন ভাল আমাৰ যুৱ ছাত্ৰ নেতাও লাগিব ভাল এজন ৰাজনীতিবিদো লাগিব ভাল এজন সমাজসেৱকো লাগিব ভাল এজন শিক্ষকো লাগিব ভাল এজন ব্যৱসায়ীও লাগিব গতিকে নোবডি ইজ কম্পেয়াৰেবল উইথ এনিবডি কোনো কাৰো লগত আচলতে কম্পেয়াৰ কৰিব নালাগে সকলোৱে নিজৰ নিজৰ যোগ্যতা অনুসৰি কামত আগবাঢ়ি যাবৰ কাৰণে চেষ্টা চলাব লাগে কোনো কামৰ সৰু ডাঙৰ আচলতে নাই কাম কৰি খাবৰ কাৰণে লাজ কৰিব নালাগে আৰু ভুকুতে কল কেতিয়াও নপকে কষ্ট কৰিবই লাগিব কষ্ট কৰিলে এদিন ফল আহিবই সেইটো ভাবিবলৈ আৰু এটা কথা আমাৰ গাঁৱে ভূঞে আজিকালি সকলোৱে ছিংগল ফেমিলি মানে এটা সন্তান আছে এতিয়া বহুতে কি হৈছে কামৰ সন্ধানৰ আমাৰ গাঁৱে ভূঞে দেখা পাইছোঁ যে বহুতে বাহিৰত গৈ পেলাই কিছুমান কাম কৰিব গৈছে যিখিনি ধৰণৰ কামবোৰ কৰিব গৈছে সেই কামবোৰ হয়তো আমাৰ অসমতে কৰা সুবিধা আছে এনেকুৱা নহয় যে হয়তো কাম কৰিবৰ কাৰণে আমাৰ ইয়াত বেয়া পাইছে কিন্তু বেয়া মই বাৰে বাৰে কৈছোঁ কাম কৰিব লাজ কৰিব নালাগে বাহিৰত গৈ হয়তো হোটেলত বাচন বৰ্তন ধুইছে কিন্তু ইয়াত গৈ পেলাই হোটেলত কাউণ্টাৰত বহিবলৈও লাজ কৰে কিন্তু এনেকুৱা লাজ কৰিব নালাগে আচলতে হয়তো এদিন হোটেলত গৈ পেলাই মালিক হয় দহখন হোটেলৰ মালিকো হ'বগৈ পাৰে কিন্তু অধ্যৱসায় যোগেদি নিজে অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি এনেকুৱা বহুতো উপায় আছে আৰু ইয়াৰ কাৰণে বহুতো সুবিধাও আছে আজিকালি বিভিন্ন ধৰণৰ চৰকাৰৰ উদ্যোগতে হওক বা ব্যক্তিগত উদ্যোগতে হওক বিভিন্ন ইয়াৰ ক্ষেত্ৰত সহায় সহযোগ কৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে তাৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে আগবাঢ়িব লাগিব এতিয়া এই প্ৰতিষ্ঠানেও বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়ে সেইদৰে ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ আছে এনেকুৱা অসংখ্য আছে আনকি বেংকবিলাকো বিভিন্ন ধৰণৰ সুবিধা আগবঢ়ায় কিন্তু কথাটো হ'ল যে কি আমি এই বিষয়ে জ্ঞাত নহয় ভালদৰে আমি জানো আচলতে আমি কি খুব সহজতে বস্তুবিলাক পাবৰ কাৰণে বিচাৰোঁ কিন্তু আমি অলপ কষ্ট কৰিব লাগিব যেনেকৈ এটা শিশুৱে নাকান্দিলে মানে মাকে গম নাপায় আচলতে ভোক লাগিছে নে নাই গতিকে আমিও আমাক কি আৱশ্যক আছে আমি কেনেকুৱা ধৰণে আগবাঢ়িলে আমি জীৱন পথত সুস্থ সবলভাৱে বা স্বচ্ছলভাৱে জীৱন যাপন কৰিব পাৰিম তাৰ বাবে আমি নিজে ভাবিব লাগিব কিন্তু বেলেগে আহি পেলাই আমাক কামটো নকৈ নিদিয়ে তাৰমানে আমি নিজে ভাবিব লাগিব মই এইখিনিতে এটা মনলৈ প্ৰশ্ন আহিছে হয় এজন ছাত্ৰ বা ছাত্ৰীয়ে ধৰক এইটো দিশত যাব সেই দিশটোত যাবৰ কাৰণে তেওঁ পঢ়া শুনা কৰিব লাগিব মানে হাৰ্ডৱৰ্ক কৰিব লাগিব তাতে বহুত কুৱেশ্যন আহে মানে কোনটো কোৱালিটিৰ বেছি মানে বেছি কাম দিয়ে কিছুমান এনেকুৱা ষ্টুডেণ্ট মই পাইছো ধৰক তেওঁ বহুত কষ্ট কৰে বহুত পঢ়ে কিন্তু গৈ থৈ আমি আশা কৰাৰ ধৰণে ৰিজাল্টটো নাপাওঁ তেতিয়া তেতিয়া মই ক'ব পাৰোঁ যে হাৰ্ডৱৰ্কে কাম দিয়া নাই তেনেহ'লে কিন্তু হাৰ্ডৱৰ্ক কৰিছে তাত কি অভাৱ হ'ল সেই ষ্টুডেণ্টজনৰ যিটো কাৰণে সেই আমি বিচৰা ৰিজাল্টটো নাপালোঁ হাৰ্ডৱেৰ কৰিছে হয় কিন্তু কেনেধৰণে কৰিব লাগে প্ৰস্তুতিটো কেনেকৈ চলাবলৈ সেইটো আচলতে নজনা দুখত আচলতে হয় এতিয়া উদাহৰণস্বৰূপে মই আচলতে প্ৰথম আহিছোঁ এনেকুৱা ধৰক এতিয়া ইউ পি এছ চি যিবিলাক পৰীক্ষা কণ্ডাক্ট কৰে মেইনলি ইউ পি এছ চি কণ্ডাক্ট কৰে মানে আই এছ যিবিলাক হ'ব কাৰণে এতিয়া বহুতৰে মানে কি আমাৰ অসমত ধৰক 15-20 পালে আমি একদম বাতৰি কাকত টিভি সকলোতে আমাৰ মানে কি এটা হুলস্থুল সৃষ্টি হৈ যায় মানে কিন্তু যে বিহাৰ বেলেগ বেলেগ ৰাজ্যত হয়তো 50-100 প্ৰতি বছৰে পাই আছে কথাটো কৈছোঁ এতিয়া এনেকুৱা হৈছে কি এতিয়া যেন অকল সকলোৱে আই এছ এ হ'ব লাগিব এনেকুৱা এটা ধাৰণা কৰিছে অসমৰ সকলো অলিয়ে গলিয়ে এতিয়া আই এছৰ কাৰণে ইউ পি এছ চি এক্সামৰ কাৰণে কোচিং ইনষ্টিটিউট হৈ গঢ়িব ধৰিছে কিন্তু হৈছে হয় কিন্তু তাৰ পৰা জানো সংখ্যাটো বাঢ়িছে বঢ়া নাই কিন্তু কথাটো হ'ল তাত কিছুমান কথা আছে আচলতে আমি কেনেধৰণে প্ৰস্তুতি চলাব লাগিব সেই বিষয়ে আচলতে আমি ছাত্ৰ ছাত্ৰীসকল বা অভিভাৱকসকলে আমি ছাত্ৰ ছাত্ৰীসকলক জনাই দিব পৰা নাই মানে মানে চিনি পোৱা কোন কোনটো কাৰ কাৰণে কি চুইটেবল হয় মানে কোনটো হবি হেলিং হয় মানে এনেকুৱা এটা মই কথা শুনিছিলোঁ চাপোজ এখন মাৰুতি গাড়ী মাৰুতি 800 ৰেচ এটা চলি আছে তাতে চব ইনোভা চলি আছে মাৰুতিয়ে চলাব নোৱাৰে বুলি কথা নাই মাৰুতিখনত ধৰক গুৱাহাটীত ঘূৰিবলৈ ভাল কিন্তু সেই ৰেচটোত মাৰুতিখন হয়তো ঠিক নহ'বও পাৰে তেনেকুৱা ধৰণৰ কথা এটা আমি ভাবিব পাৰোঁ নেকি হয় হয় মিলিটাৰী ডিপাৰ্টমেণ্টৰ যিকোনো এডভাৰটাইজমেণ্ট এটা তাতে ফিজিকেল ফিটনেছ ইনক্লুডিং আই চকুৰ যিটো চাইট বুলি কয় আই চাইট সেইটোৰ কথাও লিখা থাকে কিছুমান হয়তো ল'ৰা ছোৱালী পঢ়া শুনা বা বাকী চব ফালৰ পৰা ফিট আছে কিন্তু হয়তো আই চাইটটো অকণমান ডাউন আছে মেডিকেলি তো সেই কথাটোতো ষ্টুডেণ্টটোৱে নাজানে বা কোনো সোঁৱৰাই দিয়া নাই কিন্তু এয়াৰফোৰ্চ বা সেইটো পাম বুলিয়েই পঢ়ি আছে
আলটিমেট লাস্টত গৈ পেলাই হ'ল কি গোটেইখিনি পোৱাৰ পিছত আমি গম পালোঁ লাষ্টত গৈ তেখেতে এয়াৰপৰ্টৰ কাৰণে চিলেক্ট নহ'ল কি মানে আই চাই অঁ সেইটো কাৰণে হয় মই কালাৰ ব্লাইণ্ড হয় সেইটো এটা এইবিলাক কিছুমান কথা থাকে আৰু হয় তো কালাৰ ব্লাইণ্ড বা আই চাইটটো বেয়া কিন্তু তাতেতো সময়টোতো অলৰেডি আমি নষ্ট কৰি পেলালোঁ গতিকে সেই বস্তুটো যদি জ্ঞানটো আগতে থাকিলেহেঁতেন ছাৰা যিটো ক'লে যে পেপাৰখন পঢ়িলে একচুৱেলি জ্ঞানটো থাকিলেহেঁতেন যে মই ইটোত মই পঢ়াত ভাল মোৰ চব আছে কিন্তু মোৰ মই হয়তো কালাৰ ব্লাইণ্ড বা মই আই চাইটটো বেয়া গতিকে মই এই ডিপাৰ্টমেণ্টত খুচৰি থাকি লাভ নাই মই বেলেগ এটাত যাওঁ আপুনি যিটো কথা হয় আপুনি একদম ঠিক কথা কৈছে অঁ তাৰপিছত এতিয়া এই যে মই যে ক'লোঁ সেইটো কাৰণে বাৰে বাৰে কৈ আছোঁ মই কথাখিনি মানে এই এইখিনি সৰু সৰু কথা কিন্তু এইখিনিয়ে কিন্তু বহুত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে তাৰমানে গতিকে এই নজনা দুখতে মানে এতিয়া তাৰো এটা উপায় আছে হয় এয়াৰফৰ্চত যাব বিচাৰিছিলে কিন্তু অকল এয়াৰফৰ্চৰ লগত পাইলটে নহয় তাতো বিভিন্ন ধৰণৰ চাকৰি আছে তাৰমানে এতিয়া যিকোনো এটা অনুষ্ঠান প্ৰতিষ্ঠানত তাত ভাত ৰান্ধনিৰ পৰা আদি কৰি গাড়ী ড্ৰাইভাৰৰ পৰা আদি কৰি নাৰ্ছৰ পৰা আদি কৰি এনেকুৱা অসংখ্য আছে গতিকে কাৰোবাৰ যদি সঁচাকৈ মন আছে নাই মই এয়াৰফৰ্চৰ লগত জড়িত হৈ থকা কিছুমান চাকৰি কৰিব বিচাৰিছোঁ গতিকে পাইলট নহৈ পেলাই হয়তো অফিচ ষ্টাফ হ'ব পাৰে একাউণ্টেণ্ট হ'ব পাৰে হয়তো চিকিউৰিটি অফিচাৰ হ'ব পাৰে বা মেকানিকেল ডিপাৰ্টমেণ্টৰ মেইনটেনেঞ্চ হ'ব পাৰে গতিকে এনেকুৱা অসংখ্য গতিকে মানে মই এইটো কাৰণে কৈছোঁ যে এক নম্বৰটো নহ'ল দুই নম্বৰ গতিকে জানি ল'ব লাগিব যে মই অকল এটা টাৰ্গেট কৰি থাকিলে নহ'ব তাৰমানে মিনিমাম তিনিটা যদি মই এক নম্বৰ নহ'লোঁ মই দুই নম্বৰটো দুই নম্বৰ তিনি নম্বৰ কাৰণে মই সেইটো কাৰণে কথাটো উল্লেখ কৰিছোঁ তাৰমানে গতিকে এই বস্তুখিনি মানে ভাবিব লাগে যে হয় মই এক নম্বৰ ট্ৰাই কৰিছোঁ নোৱাৰিলোঁ নাই ঠিক আছে মই দুই নম্বৰ যাওঁ দুই নম্বৰ তিনি নম্বৰ এক নম্বৰ নহয় পাৰিলে যাম ট্ৰাই কৰিম কিন্তু কিছুমানতো উপায় নাথাকে মানে যোৱাটো সম্ভৱেই নহয় এতিয়া যদি চকুৰ যদি প্ৰব্লেম আছে তেতিয়াহ'লে পাইলটৰ কাৰণে ভাবি থাকিলে নহ'ব তাৰমানে গতিকে সেইটো যদি আগতেই যদি ভালদৰে মন দি লয় তেতিয়াহ'লে এইটো বেলেগ ফালে অলপ বেছি কষ্ট কৰিলে হয়তো ভবামতে হ'ব পাৰে কথাটো সেইটো তাৰমানে সুবিধা পাইছে সেইটো যদি অংশগ্ৰহণ যাতে কৰে আজিকালি বিভিন্ন বাতৰি কাকতত এটা পৃষ্ঠাই দিয়ে কেৰিয়াৰ ওপৰত টিভিবিলাকতো দিব ধৰিছে বা আলোচনীবিলাকতো পঢ়া গতিকে এইবিলাক যিহেতু আৱশ্যক হয় ছাত্ৰ ছাত্ৰীসকলে শিক্ষকসকলে গম পালে বা অভিভাৱক মানে ছাত্ৰ ছাত্ৰীসকলক পঢ়িবৰ কাৰণে দিব লাগে মানে আচলতে যদি এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন পাইছোঁ এইটো এটা কথা গতিকে এই বস্তুখিনি যদি আমি অকণমান যদি সহযোগ কৰোঁ তেতিয়াহ'লে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে এখন সুন্দৰ জীৱন যাপন কৰাত সহায় হ'ব মানে ইয়াৰ কাৰণে কিন্তু অভিভাৱক শিক্ষক সমাজৰ বিভিন্ন শ্ৰেণীৰ ব্যক্তিসকলৰ অৱদান বহুত আছে মানে গতিকে আপোনালোকৰ দৰে প্ৰতিষ্ঠানেও এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে যিহেতু বিশেষকৈ মানে কি গাঁও অঞ্চলৰ যুৱক যুৱতীসকলক সজাগতা কৰা মানে জুৱেলৰ লগত যিহেতু জড়িত হয় যদি সমাজত এই ক্ষেত্ৰত মানে আগুৱাই নিয়াত এতিয়া আনকি ৰুৰেল মেনেজমেণ্ট বুলি পাঠ্যক্ৰম আছে নেকি ৰুৰেল মেনেজমেণ্ট মানে গতিকে সমাজৰ বিভিন্ন শ্ৰেণীৰ মানুহক কেনেধৰণে আগবঢ়াই নিয়াত সহায় কৰিব পাৰে তাৰ কাৰণে নেকি মই কৈছোঁ নহয় যিসমূহ তাতে আছে নেকি ৰুৰেল মেনেজমেণ্ট পাঠ্যক্ৰমো আছে গতিকে আপুনি চাওক নাই কি মানে যিভাৱে তাতে আছে মানে কোনোবাই যদি গাঁৱত কিবা এটা বস্তু বনাইছে সেই বস্তু বিক্ৰী কৰাৰ কাৰণে আজিকালি ঘৰত বহি পেলাই মোবাইলটোৰ যোগেদি বিক্ৰী কৰিব পাৰে তেনেকুৱালৈকে আছে মানে মই কৈছোঁ নহয় মানে মই সেইকাৰণে কৈছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ কিবা কাৰণত কুৱেশ্যন আহিব পাৰে ইয়াত হয়তো সকলো প্ৰশ্ন আনচাৰ দিব নোৱাৰিব পাৰোঁ মই গতিকে ফোন নম্বৰটো দিছোঁ মই এনি কাইণ্ড অফ কুৱেশ্যন মই ৰেডি দিবলৈ প্ৰশ্ন উত্তৰ দিবৰ কাৰণে মই সাজু আছোঁ মানে মই এনি হাও মানে যিকোনো কুৱেশ্যনৰ মই 100% হ'লেও মই 99% মই উত্তৰ যে দিব পাৰিম মই সেইটো 100% গ্ৰান্টি তাৰমানে মেট্ৰিক পাছ কৰি কোনোবা আৰ্টছত গ'ল নিজৰ হেৰিটো বাছি ল'লে কোনোবাই ছায়েন্সত গ'ল কোনোবা আপুনি কোৱাৰ দৰে হয়তো পলি এণ্ট্ৰেঞ্চ বা কমাৰ্চত গ'ল এতিয়া কমাৰ্চ আৰ্টছ ছায়েন্স আৰু পলি বাদ দি আমি কি ভাবিব পাৰোঁ মেট্ৰিকত আই টি আই কথা ক'লোঁ আই টি আইটো মেজৰ মানে এতিয়া আমাৰ যদি গুৱাহাটী মহানগৰ যদি এজন পানী মিস্ত্ৰী পাম্পৰ কাৰণে মিস্ত্ৰী যদি আপোনালোকে ফোন যদি কৰে হয়তো এসপ্তাহ পিছতহে টাইম পাব ইলেক্ট্ৰিচিয়ান যদি ঘৰত যদি কিবা ইলেক্ট্ৰিচিটি প্ৰব্লেম এটা আছে ইলেক্ট্ৰিচিয়ান এজন যদি সহজে নাপায় আৰু আজিকালি এইবিলাক কিন্তু হয়তো কোনোবাই ডক্টৰ ইঞ্জিনিয়াৰ এম এছচি পাছ কৰি পেলাই বহি আছে কিন্তু এওঁলোকে কিন্তু জাষ্ট সেই ট্ৰেডটো কমপ্লিট কৰাৰ পিছতে কিন্তু সংস্থাপিত হৈছে আৰু ৱেল্ডিং দোকান আজিকালিতো সকলো ঘৰৰ গেটৰ পৰা আদি কৰি গ্ৰিল সকলোৰে লোহাৰে বস্তু হয় গতিকে ৱেল্ডিং দোকানখনত আপুনি যদি কিবা এখন যদি বস্তু যদি অৰ্ডাৰ দিব যায় তেতিয়াহ'লে আপুনি এমাহৰ আগত কেতিয়াও নাপায় মানে তেওঁ হয়তো নিজে লগতে 10 মানুহক সেই অনুষ্ঠানটোৰ লগত নিয়োজিত কৰি ৰাখিছে গতিকে এইবিলাক দেখিবলৈ ভাবিব পাৰি মানে এইবিলাকতো যদি পকা মিস্ত্ৰী ৰাজমিস্ত্ৰী যে এখন দৰ্জি এটা ব্লাউজ চিলাওঁতে 500 টকা কেই মিনিট লাগে অলপ ডিজাইন কৰি পেলাই ফেশ্বনেবল ব্লাউজ যদি চিলাই আই টি আইত যদি এনেকুৱা আই টি আইত কৰিব লাগে কথা নাই কোনোবা এজন আনকি দৰ্জী আণ্ডাৰত শিকিলেও ব্লাউজ চিলাই কিন্তু 500 টকা এটা যদি ব্লাউজ চিলাওঁ যদি 500 টকা এটা পায় আৰু যদি কিবা অলপ কিবা কিবি কৰি পেলাই মডিফাই কৰি এইবিলাক ফেশ্বন কৰিলে ভেলু এডেড কৰি পেলাই যদি কয় তেতিয়াহ'লে 1000 টকাও পাব পাৰে মই যে জানো মানে 500 টকা বুলি মই জানো তাৰমানে যিহেতু মোৰ
পত্নীৰ কাৰণে মই যাওঁতে দিয়া গম পাইছোঁ এটা ব্লাউজৰ 500 টকা ব্লাউজ ৰেট হয়তো 10 মিনিট 15 মিনিটৰ বিলাই যাব গতিকে ভাবি চাওক মানে কিমান টকা মানে চুলি কটাবলৈ আমি যে যাওঁ কিমান কিন্তু এতিয়া 50 টকা 40 50 টকা কম ৰেটটোত আৰুতো অলপ যদি এ চি ৰুমত বহি পেলাই যদি অলপ যদি কৰিলে মানে 100 টকা 500 টকা হ'বই গতিকে এইবিলাক মানে কিমান টকা লাগে সা সৰঞ্জামৰ কাৰণে গতিকে আমি মানে ভাবিব লাগে কিছুমান কথা মানে কামৰ মহিষ এতিয়া আমি কৈ থাকোঁ যে বাহিৰৰ মানুহে আহি পেলাই এইবিলাক কাম কৰিছে কিন্তু আমি কিয় নকৰোঁ মানে অকল দেখাবৰ কাৰণে কিবা এটা কাম কৰিলে নহ'ব আমি যদি হাতে কামে কৰি দেখাব লাগিব তাৰমানে আচলতে যোৱা 6 তাৰিখে এটা অনুষ্ঠান হৈছিলে বিভিন্ন ক্ষেত্ৰত ব্যৱসায় বাণিজ্য কৰাসকলক লৈ পেলাই গতিকে এইবিলাক এটা হ'ব ধৰিছে কিন্তু তাৰ আমাক 100 গুণ লাগিব মানে তেতিয়াহে আমি মানে আগুৱাই যোৱাত সহায় হ'ব আমি অকল কৈ থাকিলে নহ'ব যে এই বেলেগৰ মানুহে কাম কৰি আছে আমি অকল লেকচাৰ দি থাকিলে নহ'ব মানে আচলতে আমি হাতে কামে কৰি দেখাবলৈ উৎসাহিতও কৰিব লাগিব মানে অকল কোনোবাই যদি কৰিছে আমি সেইটো ৰাইজৰ আগত দাঙি ধৰিব লাগিব সেইজনৰ বিষয়ে মানে যে ভাল কাম কৰিছে মানে আমি আচলতে কি হয় ব্ৰেকিং নিউজবিলাক অকল বেয়া খবৰহে ব্ৰেকিং নিউজ হয় মই ভাবোঁ যে ভাল খবৰো ব্ৰেকিং নিউজ হ'ব লাগে মানে পেপাৰে পত্ৰই সংবাদ মাধ্যমেও আগবাঢ়ি আহিব লাগে যে ভাল খবৰো ভাল কামৰো ব্ৰেকিং নিউজ কৰিব লাগে তাৰমানে আমি ইমেজ বনিব লাগে হয় মানে সেইটো মানে ডিগনিটি অফ লেবাৰ যিটো কাম কৰোঁ হয় তাক চাৰিটাই মানে তাক ডিগনিটি অফ লেবাৰ বুলি কৈ এটা যদি ইমেজ বনাই পেলাই যদি মানুহে বনাব পাৰে মানে ইন নট ইন দ্য নেগেটিভ চেঞ্চ হয় পজিটিভ চেঞ্চলৈকে যদি লৈ গৈ আমি যে এনেকুৱা কামো কৰিব পাৰি বা সেই কামটোৰ পৰা স্বাৱলম্বিতা এটা আনিব পাৰি বা সেইটোৱে জীৱন ধাৰণৰ এটা মানদণ্ড হ'ব পাৰে সেইটো হ'ব পাৰে কাৰণ এতিয়া আপুনি যেতিয়া কৈছে যে আমি মেট্ৰিকটো হায়াৰ ছেকেণ্ডেৰীত ছাবজেক্ট চুজিং ছাবজেক্ট চুজিংটো এটা ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট আপুনি কেৰিয়াৰটো যিটো কৈছে মেট্ৰিকৰ পৰা আপুনি চাৰ্টিফিকেটখন লৈ হায়াৰ ছেকেণ্ডেৰী আপুনি পঢ়িবই লাগিব আমাৰ যিটো ট্ৰেডিশ্যনেল একাডেমিক ছিষ্টেম আছে হায়াৰ ছেকেণ্ডেৰীৰ পিছতহে আপুনি আৰম্ভ কৰিব পাৰিব আপোনাৰ জীৱনটো গতিকে হায়াৰ ছেকেণ্ডেৰী যিখিনি আমাৰ বেছি মেধাৱী ছাত্ৰ ছাত্ৰী যিখিনি ধৰক ৰুৰেলৰ পৰা ওলাই আহিছে তেওঁলোকৰ আমি ছাবজেক্ট চুজ কৰি পেলাই তেওঁলোকে যাতে ঘূৰি আহি পেলাই ভাল এজন কৰ্মকৰ্তা হৈ নিজৰ ৰুৰেল এৰিয়াটোতে আহিব পাৰে তাৰো এটা আমি ব্যৱস্থাৰ কথা চিন্তা কৰিব লাগিব গতিকে ছাৰ ছাবজেক্ট চুজটো মানে কোনটো ছাবজেক্ট আমি লম হায়াৰ ছেকেণ্ডেৰী এইটোৰ কিবা মানে এতিয়া মানে কথা হ'ল এতিয়া উদাহৰণস্বৰূপে কোনোবাই যদি অসামৰিক সেৱা চাকৰি কৰিবৰ কাৰণে ভাবিছে ভৱিষ্যতে যে মই অসামৰিক সেৱা চাকৰি কৰিম তেতিয়াহ'লে আচলতে তেওঁলোকে যিটো আমি কওঁ যে লাইন বুলি বহুতে মানে যিটো ধাৰণা মানে ডক্টৰ ইঞ্জিনিয়াৰ এম বি বি এছ বি ই বি টেক তেনেকুৱা ধৰণৰ পাঠ্যক্ৰমত নামভৰ্তি নকৰিলেও হয় আচলতে যিহেতু ইউ পি এছ চি এক্সামটো দিবৰ কাৰণে জাষ্ট এনি গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি তাত কোনো মেজৰৰ কথাও নাই আচলতে গতিকে তেওঁলোকে যদি হয়তো হিষ্ট্ৰী ইকনমিক্স পলিটিকেল ছায়েঞ্চ এনেকুৱা এটা ছাবজেক্ট হাই ছেকেণ্ডেৰীত এনেকুৱা ধৰণৰ ছাবজেক্টবিলাক হাই ছেকেণ্ডেৰীত লৈ ডিগ্ৰী লেভেলত ইকনমিক্স পলিটিকেল ছায়েঞ্চ বা হিষ্ট্ৰীটো ডিগ্ৰীটো কমপ্লিট কৰিব পাৰে তেতিয়া যিহেতু জেনেৰেল ষ্টাডিজ পেপাৰখনত তাৰ বহুখিনি অংশ তাতে ভিতৰতে ইনক্লুড হৈ যাব গতিকে কষ্টটো কম কৰিলেও আৰু পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰস্তুতি কৰাত সহায় হ'ব আৰু লগতে আৰু এটা কথা যেতিয়া ওলাইছে মই মুখৰ পৰা কওঁ ইউ পি এছ চি যেতিয়া পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব ছাত্ৰ ছাত্ৰীসকলে কিন্তু প্ৰথমতে ভাবি ল'ব যে মোৰ প্ৰিলিমছটো ক্লিয়াৰ হ'ব মেইনছটো ক্লিয়াৰ হ'ব মই ইণ্টাৰভিউলৈকে যাম যিহেতু প্ৰিলিমছটোৰ পিছত মেইনছৰ কাৰণে বেছি টাইম নাথাকে গতিকে প্ৰথমৰ পৰা এনেকৈ প্ৰস্তুতি চলাব লাগিব যে মই প্ৰিলিমছো ক্লিয়াৰ কৰিম মেইনছো ক্লিয়াৰ কৰিম মই ইণ্টাৰভিউলৈকে যাম গতিকে প্ৰথমৰ পৰাই প্ৰিলিমছ মেইনছ আৰু পাৰ্চনেল ইণ্টাৰভিউলৈকে প্ৰিপেৰেশ্যনটো চলাই গ'লেহে তেতিয়া উত্তীৰ্ণ হোৱাত সহায় হ'ব গতিকে এই কথাখিনি মানে বহুতৰ ক্ষেত্ৰত মনত নাহিব পাৰে তাৰমানে আৰু কৈছোঁ কোচিং কৰিব লাগে বুলি কোনো কথা নাই সেইটো সম্পূৰ্ণ ডিপেণ্ড কৰিব ছাত্ৰ বা ছাত্ৰীগৰাকীৰ ওপৰত প্ৰথমৰ পৰাই যদি চিলেবাছখন যদি গোটাই লয় তেতিয়া যদি তাৰ অনুসৰণ কৰি পেলাই যদি ডিগ্ৰী লেভেলৰ পৰা যদি পঢ়া শুনা কৰি যায় তেতিয়া তাত কোনো কোচিং ল'ব লাগিবলৈ কোনো কথাই নাই আচলতে সঁচা কথা ক'ব গ'লে আৰু এনেকুৱা আমি বহুত উদাহৰণ পাওঁ যে বহুত ছাত্ৰ ছাত্ৰীয়ে কোনো কোচিং ইনষ্টিটিউটত নামভৰ্তি নকৰাকৈও এই পৰীক্ষাবিলাকত প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত উত্তীৰ্ণ হৈছে কিন্তু মাত্ৰ কথাটো হ'ল যে তাৰ কাৰণে আগতীয়াকৈ প্ৰস্তুতি চলাব লাগিব আৰু এনেকৈ এই বিষয় নিৰ্বাচন কৰোঁতে মই যে ক'লোঁ যে মানে বিষয় নিৰ্বাচন কৰিছে হয় কিন্তু তাৰ লগতে আৰু কিছুমান কথা আছে ছাত্ৰ ছাত্ৰীয়ে আগতে গম পাব লাগিব যে এই বিষয়টো পঢ়িলে কি কি ধৰণৰ পাঠ্যক্ৰম বা কি কি ধৰণৰ কেৰিয়াৰ গঢ়িব পাৰি সেই বিষয়ে বহুতে জ্ঞাত নহয় এতিয়া এনেকুৱা নহয় যে মানে কলা শাখাত নামভৰ্তি কৰা মানে যে লাইন নাই এনেকুৱা বুলি নহয় লাইন যিটো আমি সঁচাকৈ লাইন বুলি কওঁ এনেকুৱা বহুত অসংখ্য আছে বিজ্ঞান শাখাত যেনেকৈ আছে বাণিজ্য শাখাত যেনেকৈ আছে কলা শাখাতো অসংখ্য আছে যিটো কৈ থাকিলে হয়তো দিনটো কৈ থাকিলেও শেষ নহ'ব কিন্তু সম্পূৰ্ণ নিৰ্ভৰ কৰিব সকলো ক্ষেত্ৰতে
ছাত্ৰ বা ছাত্ৰীগৰাকী নিজৰ দক্ষতা প্ৰকাশ কৰাৰ ওপৰত যদি কোনোবা এজনে অকল ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈ পেলাই কোনোবা এটা পৰীক্ষাত ডিগ্ৰীয়ে হওক বা মাষ্টাৰ ডিগ্ৰীতে উত্তীৰ্ণ হ'লে নহ'ব কিছুমান আছে নিজৰ কথা কোৱা ভংগীমা বহাৰ ভংগীমা মানুহৰ লগত ইণ্টাৰেকশ্যন কৰা গতিকে এনেকুৱা বহু ধৰণৰ বহুত কথা আছে বডি লেংগুৱেজৰ পৰা আদি কৰি নিজৰ পাৰ্চনেলিটি ডেভেলপমেণ্টৰ কথা আছে গতিকে এনেকুৱা ধৰণৰ বহুত কথা আনুষংগিক কথা ছাত্ৰ ছাত্ৰীসকলে সমান্তৰালভাৱে কৰি যাব লাগিব প্ৰস্তুতি চলাই যাব লাগিব চাব লাগিব যে কোনোবা এটা ইণ্টাৰভিউ বৰ্ডত কোনোবা এটা পেনেল ডিছকাশ্যন হৈছে কেনেধৰণে কথা পাতিছে কেনেধৰণে বহিছে ডেস্ক পাৰ্টি কেনেকুৱা কৰিছে বহুতো ডেস্ক পাৰ্টিও বহু ক্ষেত্ৰত যিহেতু ইম্প্ৰেশ্যনটো আনি দিয়ে গতিকে ছাত্ৰ ছাত্ৰীসকলে এনেকুৱা বহু কথা আছে যিটো কথাৰ কাৰণে অলপ যদি সাৱধানতা অৱলম্বন কৰে তেতিয়াহ'লে এই জীৱন পথত আগুৱাই যোৱাত বহুখিনি সহায় হ'ব মানে এই বিষয়ে আমি হয়তো আৰু ভৱিষ্যতে আলোচনা কৰিম বিতংভাৱে মই এতিয়া জাষ্ট কিছুমান আইডিয়া মানে তাৰ বিষয়ে অলপ চুই গৈছোঁ মানে কথাবিলাক যে এনেকুৱা ধৰণৰ কথাও আছে তাৰমানে কেনেধৰণে বহিব লাগিব কেনেধৰণে কথা পাতিব লাগিব কেনেধৰণে ড্ৰেছ পাৰ্টি কৰিব লাগিব কোনটো অনুষ্ঠানলৈ কেনেধৰণে প্ৰস্তুতি চলাই যাব লাগিব কেনেধৰণৰ কুৱেশ্যন হ'ব পাৰে কোনোবা এটা বিষয়ৰ ওপৰত এতিয়া এনেকুৱা হৈছে যে বিভিন্ন আনকি আজিকালি নামভৰ্তি কৰিবৰ কাৰণে কিছুমান ইণ্টাৰভিউ হয় কমিউনিকেশ্যন স্কিলৰ কথা আছে আৰু এনেকুৱা নাই যি মাধ্যমতে পঢ়া শুনা কৰক কিন্তু আমি যিহেতু ফাইভ ক্লাছ ফাইভৰ পৰা ইংলিছটো আছে গতিকে ভাবিব নালাগে যে মই অসমীয়া মাধ্যমত পঢ়িছোঁ মই ইংলিছ মাধ্যমত পঢ়া নাই চেষ্টা কৰিলে সকলোৱে পাৰিব এনেকুৱা কোনো কথা নাই যে কি মাধ্যমত পঢ়া শুনা কৰিছোঁ খালি তাৰ কাৰণে প্ৰস্তুতি চলাব লাগিব হয়তো ৰেডিঅ'ত আমি ইংলিছ বাতৰিবিলাক শুনিব পাৰোঁ হয়তো টিভিত আমি প্ৰগ্ৰেমবিলাক চাব পাৰোঁ ইংলিছত কেনেধৰণে কথা কৈছে কেনেধৰণে প্ৰনাউন্সিয়েশ্যন কৰিছে গতিকে এনেকুৱা নিজৰ এনেকুৱা নহয় যে নিজেও প্ৰস্তুতি চলাই পেলাই বহুত ক্ষেত্ৰত আগুৱাই যাব পৰা সুবিধা আছে যিহেতু এতিয়া তথ্য প্ৰযুক্তিৰ যুগ মোবাইলতে নিজে কিছুমান ৰেকৰ্ডিং কৰি পেলাই নিজৰ ভইচটোনো কেনেকুৱা লাগিছে শুদ্ধ হৈছেনে প্ৰনাউন্সিয়ে সেইটো আমি চাব পাৰোঁ হয়তো লুকিং গ্লাছখনৰ আগত বহি পেলাই আমি নিজে ইণ্টাৰভিউ দি চাব পাৰোঁ যে এনেকুৱা ধৰণৰ কুৱেশ্যন আৰু বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত কিছুমান কুৱেশ্যন কমন কুৱেশ্যন সোধে যেনে টেল এবাউট ইয়ৰ ছেল্ফ টেল এবাউট ইয়ৰ ষ্ট্ৰেংথ টেল এবাউট ইয়ৰ উইকনেছ গতিকে সেইখিনি কথা ছাত্ৰ ছাত্ৰীসকলে নিজে আগতীয়াকৈ প্ৰস্তুতি চলাব পাৰে মই নিজৰ বিষয়ে কেনেধৰণে ক'ম মোৰ নিজৰ কি কি ক্ষেত্ৰত দক্ষতা আছে মই কি কি ক্ষেত্ৰত মোৰ দুৰ্বলতা আছে তেনেদৰে যদি সৰ্বভাৰতীয় পৰীক্ষা তেতিয়া ক'ব পাৰে টেল এবাউট ইয়ৰ হোম ষ্টেট তোমাৰ ৰাজ্যখনৰ বিষয়ে কোৱা টেল এবাউট ইয়ৰ ডিষ্ট্ৰিক্ট তোমাৰ জিলাখনৰ বিষয়ে কোৱা সেই জিলাখনৰ বিষয়ে মই নিজে আগতীয়াকৈ প্ৰস্তুতি চলাব পাৰোঁ কোনোবা যদি কোনোবা অনুষ্ঠান প্ৰতিষ্ঠানত যেতিয়া চাকৰি কৰিবৰ কাৰণে আবেদন জনায় তেতিয়া আৰু সুধিব পাৰে যে এই অনুষ্ঠান প্ৰতিষ্ঠানত তোমালোকে কি জানা গতিকে যদি একো অনুষ্ঠান প্ৰতিষ্ঠান নাজানাকৈ যদি কৰিব ইণ্টাৰভিউ দিব গৈছে তেতিয়াহ'লে বিপদত পৰিব পাৰে গতিকে অনুষ্ঠান বিষয়ে ভালদৰে জানি ল'ব লাগিব আৰু এটা কথা এই যে এইবিলাক বিভিন্ন মই যেতিয়া অনুষ্ঠান প্ৰতিষ্ঠানৰ কথা আহিলে সেই অনুষ্ঠান প্ৰতিষ্ঠানৰ বিষয়ে আমি ক'ত ভালদৰে গম পাম ক'ৰবাত যদি চাকৰিৰ কাৰণে এপ্লাই কৰিছে অইলে হওক এন ডি চিয়ে হওক এন এছ পি চিয়ে হওক যিকোনো অনুষ্ঠানতে বা বিভিন্ন বিভাগতে হওক চৰকাৰত তেতিয়াহ'লে আমি অফিচিয়েল ৱেবছাইটতে আচল ইনফৰ্মেশ্যনখিনি পাম বেলেগ ঠাইত নহয় ইণ্টাৰনেটত কোনোবাই হয়তো ব্লগ বনাই বা ৱেবছাইটত ময়ো লিখি থ'ব পাৰোঁ কিন্তু তাৰ ইনফৰ্মেশ্যন হ'ল মই দুবছৰ আগতে লিখিছিলোঁ সেইখিনি ইনফৰ্মেশ্যন হয়তো কাৰেক্ট নহ'ব পাৰে সেইদৰে পাঠ্যক্ৰমৰ ক্ষেত্ৰতো কোনোবাই যদি ভাবিছে আই আই টি গুৱাহাটীত নামভৰ্তি কৰিবৰ কাৰণে কি কি পাঠ্যক্ৰম আছে এতিয়া বহুতে ভাবে যে আই আই টি মানে তাত অকল টেকনিকেল পাঠ্যক্ৰমেই আছে বি টেক এম টেক পি এইচ ডি কিন্তু এনেকুৱা কথা নহয় যে আই আই টিটো এম এছ চি আছে ফিজিক্স কেমেষ্ট্ৰি মেথছ তাৰপিছত এম ইন ডেভেলপমেণ্ট ষ্টাডিজ আছে আই আই টি গুৱাহাটী আৰু যিকোনো ছাবজেক্টতে পি এইচ ডি কৰাৰ সুবিধা আছে গতিকে এই ইনফৰ্মেশ্যন আমি ক'ত পাম আই আই টি যদি গুৱাহাটী ৱেবছাইটত চাওঁ তেতিয়া তাতহে আমি আচল ইনফৰ্মেশ্যন পাম তেনেদৰে বিভিন্ন পাঠ্যক্ৰমত নামভৰ্তি কৰিবৰ কাৰণে আৰু এটা কিছুমান অপ্ৰিয় কথা মই ক'ব বিচাৰিছোঁ যাতে বেলেগে বেলেগভাৱে নলয় এইটো কথা কৈছে কিছুমান বাতৰি কাকতত হাই ছেকেণ্ডেৰী ৰিজাল্ট দিছে মেট্ৰিকৰ ৰিজাল্ট দিছে প্ৰথম পৃষ্ঠাতে কিছুমান এডভাৰটাইজমেণ্ট আহিছে যে কোনোবা হোটেল ৰুমৰ এড্ৰেছ এটা দিছে তাত আহি পেলাই নামভৰ্তি কৰিব লাগে কোনো মাৰ্কশ্বিটৰ কথা নাই কোনো কেম ডিভিজনৰ পাছ সেইটো কথা নাই জাষ্ট নামভৰ্তি কৰিব লাগে অসমৰ বাহিৰত হয়তো এম বি বি এছ বি টেক বি এম বি এ ডেণ্টেল এনেকুৱা বিভিন্ন পাঠ্যক্ৰম কিন্তু ছাত্ৰ ছাত্ৰীলৈ কিছুমান কথা মন দিয়া ভাল যিকোনো পাঠ্যক্ৰমত নামভৰ্তি কৰাৰ আগতে কিছুমান অনুষ্ঠান প্ৰতিষ্ঠানৰ কিছুমান ৰিকগনিশ্যন অথৰিটি আছে যেনে ইঞ্জিনিয়াৰিঙত নামভৰ্তি কৰিব হ'লে অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যনে এপ্ৰুভেল কৰা হয়নে নহয় সেই পাঠ্যক্ৰম যদি এপ্ৰুভেল যদি কৰা নহয় তেতিয়াহ'লে তাত পঢ়া শুনা কৰি পিছত হয়তো গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব তেনেদৰে কোনোবাই যদি এম বি বি এছৰ কাৰণে নামভৰ্তি কৰিব বিচাৰে তেনেহ'লে মেডিকেল কাউন্সিল অফ ইণ্ডিয়াই সেই কলেজখনক এপ্ৰুভেল কৰা আছেনে নাই চাব লাগিব
কোনোবাই আৰ্কিটেকচাৰ পঢ়িব বিচাৰিছে আৰ্কিটেকচাৰ কাউন্সিল অৱ ইণ্ডিয়া এপ্ৰুভেল কৰা আছে নে নাই, ল পঢ়িব বিচাৰিছে বাৰ কাউন্সিল অৱ ইণ্ডিয়া এপ্ৰুভেল কৰা আছে নে নাই, গতিকে সকলো অনুষ্ঠান প্ৰতিষ্ঠানত শিক্ষানুষ্ঠানৰ নামভৰ্তি কৰাৰ আগতে সেই ৰিকগনিশ্যন অথৰিটিটো আছে নাই, যেনেকৈ কোনোবাই ডিগ্ৰী পঢ়িব বিচাৰিছে ইউনিভাৰ্চিটি গান কমিশ্যনে সেই কলেজখনক এপ্ৰুভ কৰা আছে নাই আৰু সেই কলেজখন কোনোবা ইউনিভাৰ্চিটিৰ আণ্ডাৰত এফিলিয়েটেড হয় নে নহয়, যদি এইবিলাক যদি নাথাকে তেতিয়াহ'লে হয়তো নিজে সেই অনুষ্ঠান শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰম কৰি পেলাই নিজে হয়তো স্বনিৰ্ভৰশীল হ'ব পাৰে কিন্তু কোনো চৰকাৰী চাকৰিৰ কাৰণে আবেদন কৰিবলৈ নোৱাৰিব। গতিকে এই কথাখিনি অত্যন্ত জৰুৰী হয়, এনেকুৱা নহয় যে বাহিৰত পঢ়া শুনা কৰিব যাবই লাগিব কোনোবা চিট এটা নাপালোঁ বুলি ক'ৰবাত যধে মধে যাতে নামভৰ্তি নকৰে, এইখিনি যাতে অলপ সতৰ্কতক অৱলম্বন কৰিলে তেতিয়াহ'লে সেই পাঠ্যক্ৰমটোত পঢ়াৰ কামত আহিব। গতিকে ছাত্ৰ ছাত্ৰীসকলে তাত অভিভাৱকসকলে এই ক্ষেত্ৰত অলপ সচেতন হ'লেই ইয়াৰ পৰা বিপদৰ পৰা বিপদ বুলিয়ে কৈছোঁ মই বিপদৰ পৰা হাত সৰাত ভালেখিনি সহায় হ'ব।